আহি পেলাই অকণমান ৰেষ্ট ললোঁ, ফ্ৰেছ হ'লোঁ আৰু হিয়া যিহেতু তাই ৰুমতে গ'ল, এতিয়া আৰু দুজনীৰ লগত আহিব ইয়াতে হোটেলতে, আমি সকলোৱে একেলগে লাঞ্চটো কৰিম। সংস্কৃতি সংগমিত্ৰা কেচি হ' ঠিকে ঠিকে কৰিবা নে কেচি হ' বেটি মেটো পুৰা ঠিক হা বহুত টাইম বাদ দেইছা নাই, কিমান ধুনীয়াকৈ থৈছোঁ ছোৱালীজনীয়ে সজাই পেলাই, ভাল লাগিছেনে? ইমান ভাল লাগিছে, সোমাই পেলাই ভাল লাগি গৈছে। ইয়াৰ ৰুম দেই এইটো, ইয়াতে এইবিলাক হেৰি লণ্ড্ৰী বেগ, ইয়াতে লৈ লৈছা নি টিকেট লৈ, কিটচেনো আছে, কিটচেনটো ধুনীয়াকৈ, এইটো এচি চেচি আছে, এইবিলাক ৱাৰ্ড্ৰব দেখোন একদম ঢেৰ আছে নাই, ইয়াত বস্তু কাপোৰ কানিবোৰ ইয়াত ধুনীয়াকৈ থৈ দিব পাৰিবা। হয় আহিছেহে তাই আৰু এখন তাই বেড মেট্ৰেছ এখন লৈ লৈছে আৰু ইয়াতে ৰুমটোকে দেখুৱাই দিলোঁ অকণমান তাই এখন হেৰি মানে একদম ধুনীয়াকৈ থৈছে ছোৱালীৰ ৰুমটো, মেট্ৰেছখন সৰু মেট্ৰেছ এখন তাইহে কয় আৰু। তাৰপিছত ৱাৰ্ড্ৰবকেইটা যে একদম বহুত ডাঙৰ ডাঙৰ আলমিৰা এয়া আছে, বহুত কাপোৰ কানি থ'ব পাৰে। তাইৰ ৰুমটো চালোহি মানে মন গৈ আছিলে ছোৱালীজনী কেনেকৈনো আছে কি ক'ত আছে, মানে এতিয়া সন্তুষ্ট আৰু মই চাই ভাল লাগিছে। আৰু তাই খুব ধুনীয়াকৈ বজাই থৈছে, কিটচেনো আছে, তাহাঁতৰ তিনিজনী যিহেতু একেলগে থাকে, দেখালোঁ অলপ আগতে বাকী লগৰ দুজনী, সেয়া ভাল লাগিলে ৰুমটো চাই মেলি। তাৰপিছত এতিয়া আমি অকণমান ওলাই যাওঁ তাইৰ লগত, ক'ত যাওঁ, বীচত যোৱাৰ কথা আছিলে, গোপালপুৰ, ইয়াতে বীচ এখন আছে গোপালপুৰ, তাতে কিন্তু অকণমান বৰষুণ দিছে, কি হয় নহ'লে কৈ গোপালপুৰ বীচ এইখন একদম ঢৌ চাউণ্ড শুনকচোন, একদম সাগৰৰ ঢৌ পূৰা ঢৌ মাৰি আছে, বেছি দূৰলে তাই যাবলৈ নিদিয়ে, মানে হৈ বহুত দূৰলৈ মানুহবোৰ গৈছে, অকণমান দূৰ যাওঁ নালাগে, এই সাগৰখন চাচোন একদম পূৰা ঢৌ আছে, অকণ অকণকৈ আহি আছোঁ আহা। ইমান ভাল লাগিছে, মানুহবিলাকে পূৰা এনজয় কৰিছে, আহা বৰষুণ দিছে একদম আছে, যাওঁ লৈ আহিছে ক'ত, অন্নপূৰ্ণা মাৰ্কেট আহিছোঁ, ইয়াতে মানে বাৰহামপুৰৰ চব বস্তুৱে পোৱা যায়, ইয়াৰ বস্তু এটা কিনিব লাগে, তাকে কিনিব লাগে, এতিয়া কিনিবা মিক্সি নেকি, মিক্সি এটা লাগে, তাৰ কামকেইটা হৈ গ'ল, মিক্সাৰ গ্ৰাইণ্ডাৰ এটা ল'লে, অলপমান চুইচ ল'বলৈ আছিলে সেয়াও ল'লে, বাকী এতিয়া আমাৰ হোটেলতে তাইক ডিনাৰটো কৰাম, তাৰপিছত তাই যাবগৈ নিজৰ ৰুমলৈ, কাইলৈ আকৌ তাইক লগ পাম। আৰু